মোৰ হতে উপস্থিত আছে মহম্মদ ৰফি স্মৃতি সংঘৰ জড়িত এগৰাকী বাইদেউ আৰু তেখেতৰ পৰা মহম্মদ ৰফি স্মৃতি সংঘৰ বিষয়ে কিছু জানিবলৈ প্ৰয়াস কৰিম। মহম্মদ ৰফি স্মৃতি সংঘ এনে এটা অনুষ্ঠান যিটো অনুষ্ঠান আমি 1991 চনৰ এপ্ৰিল মাহত ইয়াক স্থাপনা কৰিছিলোঁ। তিনিটা সৰু সৰু ল'ৰা ছোৱালী প্ৰাপ্তি ঠাকুৰ, গীতালী চক্ৰৱৰ্তী আৰু স্পন্দন চক্ৰৱৰ্তী, সেই সৰু সৰু ল'ৰা ছোৱালীকেইটা তেতিয়া স্কুলত পঢ়ি থাকে আৰু তেওঁলোকে মানে ক'লে যে মহম্মদ ৰফি চাহাবক তেওঁলোকে অন্তৰেৰে ভাল পায়, এই অনুষ্ঠানটো কৰিলে আৰু মোক তেওঁলোকে দায়িত্ব দিলে যে অনুষ্ঠানটো চাই মেলি দিবলৈ। আৰু তেনেস্থলত কি হ'ল, আমি 1991 চনত অনুষ্ঠানটো আৰম্ভ কৰিলোঁ আৰু এই অনুষ্ঠানটো আৰম্ভ কৰোঁতে আমি যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিলে, কাৰণ সেই সময়ত আমাৰ অসমত জাতীয়তাবাদবোধ ইমান ধৰণৰ বেলেগ ধৰণৰ আছিলে। তেওঁলোকে আমাক প্ৰশ্ন কৰিছিলে যে আমি কেলৈ অসমীয়া শিল্পী এজনক বাছি নল'লোঁ, যে কেলৈ আমি মহম্মদ ৰফিক বাছি ল'লোঁ। কিন্তু কথা হ'ল যে মহম্মদ ৰফিৰ গান, তেখেতৰ জীৱনশৈলী, তেখেতৰ আদৰ্শ ইমান ভাল লাগিছিলে আমাৰ যে আমি তেখেতক এজন মানে দেৱদূত হিচাপে আমি গণ্য কৰিছিলোঁ আৰু গতিকে তেখেতক আমি এজন মানে পুৰোধা পুৰুষ হিচাপে আমি অন্তৰত ঠাই দিছিলোঁ। আৰু সেই 1991 চনত যি মহম্মদ ৰফি স্মৃতি সংঘ আৰম্ভ হ'ল, তাৰপিছত এই আমি অনুভৱ কৰিলোঁ যে অসমৰ চুকে কোণে লুকাই থকা, অকল অসমেই নহয় সমগ্ৰ উত্তৰ পূবৰ যিমানবোৰ হেৰি আছে তেওঁলোকে আমাৰ বাতৰি কাকতত অকণমানি এটা বিজ্ঞাপন পালেই মানুহ দৌৰি দৌৰি আহিছিলে। আমি শ শ ল'ৰা ছোৱালীৰ মাজত আমি ৰফিৰ গানৰ কম্পিটিশ্যন, ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা, জয়ন্ত হাজৰিকা, ৰমেন বৰুৱা ছাৰ সকলোৰে গানৰ আমি কম্পিটিশ্যন কৰিছোঁ। ৰাতিপুৱাৰ পৰা মাজৰাতিলৈকে আমি কম্পিটিশ্যন কৰিছোঁ এক বিশালভাৱে। আমাৰ লগত আনকি জ্যোতিপ্ৰসাদ আগৰৱালাৰ কন্যা সত্যশ্ৰী বাইদেউ আমাৰ লগত জড়িত হৈ আছে, আৰু আমাৰ লগত জড়িত হৈ আছিলে কুল বৰুৱাদা, ৰমেন চৌধুৰীদা, ৰমেন বৰুৱাদা, জ্যোতিৰ্ময় কাকতি, আখতাৰ হুছেইন, এনেকৈ আৰম্ভ কৰি পেলাই আমি পুলক বেনাৰ্জীদা, তাৰপিছত আপোনাৰ আহিলে ৰুণুময়ী ঠাকুৰ, ভৱেশ ঠাকুৰৰ পৰা আৰম্ভ কৰি যত বৰণ্য শিল্পী আছে সেই শিল্পীসকলে আমাৰ লগত সহযোগ কৰিছে আৰু আমাৰ কামবোৰ কৰিছে। আমি প্ৰতি বছৰে আমি এই অনুষ্ঠানটো পাতিছোঁ 31 জুলাইত আৰু 24 ডিচেম্বৰ তাৰিখে। 31 জুলাইত তেখেতৰ মৃত্যুতিথি আৰু 24 ডিচেম্বৰ তেখেতৰ জন্মতিথি। আৰু 2024 চনৰ 24 ডিচেম্বৰ তাৰিখে তেখেতে 100 বছৰ পূৰ্ণ কৰিব। গতিকে সেই 100 বছৰৰ উপলক্ষে আমি গুৱাহাটীত কিবা কাৰ্যসূচী হাতত ল'ম বুলি ভাবিছোঁ আৰু আমাৰ এই অনুষ্ঠানটোত জগজিত সিংজী আহিছিলে এবাৰ, আৰু এবাৰ আমি লায়ন্স ক্লাবৰ সহযোগতো জগজিত সিংজীক আনিছিলোঁ আৰু আন এবাৰ আমি অভিজিৎ ভট্টাচাৰ্যকো আমাৰ এই অনুষ্ঠানলৈ আনিছিলোঁ। আমাৰ এটা সৰু অনুষ্ঠান, এই সৰু অনুষ্ঠানত আমি বলিউডৰ ইমান ডাঙৰ ডাঙৰ শিল্পীক আনিব পৰাটো আমাৰ অতি কঠিন কাম আছিলে। কিন্তু আমাৰ লগত এজন সহযোগী আছিলে, তেখেত হ'ল অভিনৱ উপাধ্যায়। তেখেতৰ পাৰ্ফেক্ট হাৰমনি বুলি এটা অনুষ্ঠান আছে, সেই অনুষ্ঠানটোৰ জৰিয়তে আমি জগজিত সিঙক আনিছিলোঁ আৰু তেখেত জগজিত সিঙৰ অভিনৱ উপাধ্যায় জগজিত সিঙৰ টাবলিষ্ট আছিলে, তেখেতৰ তাবলাত অভিনৱে বজাইছিলে আৰু তেখেতলোকে সহযোগ কৰি সেই সময়ত যি সময়ত আমাৰ জাতীয়তাবাদৰ ঢৌ চলি আছিলে, অসমলৈ বাহিৰৰ মানুহ আহিবলৈ ভয় কৰিছিলে, সেই সময়ত আমি তেখেতসকলক আমাৰ মাজলৈ আনি আমাৰ যিবোৰ সংগীত প্ৰেমী আছে সেই সংগীত প্ৰেমীক আমি মানে তেখেতসকলক লগ পাই পেলাই তেখেতসকলৰ পৰা সংগীতৰ কিবা শিক্ষা লাভ কৰিব পাৰে নেকি, তেওঁলোকৰ পৰা কিবা ট্ৰিক্স শিকিব পাৰে নেকি, এইবিলাক আমি তেওঁলোকক সুবিধা কৰি দিব পাৰিছিলোঁ।